आकाशवाणी गुवाहाटी एफ एम महाबाहु और प्राग्ज्योतिषपुर एतिया करोना सजागतार अनुष्ठान प्रतिरोध आगे मानव प्रतिम शर्मा और अरुणिमा गोस्वामी सहयोग करिसे अपूर्व मालिये धन्यवाद समस्त श्रोतक প্রতিৰোধ অনুষ্ঠান আৰম্ভ জনালো আমি বান আৰু কোভিড 19ৰ তথ্য অনুষ্ঠান আৰম্ভ কৰোঁ অৰিমা প্ৰথমতে বানৰ তথ্য দিব বিচাৰিছোঁ বান পৰিস্থিতি বৰ বিশেষ উন্নত হোৱা নাই আজি পুৱা আমি অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ পৰা পোৱা তথ্য অনুসৰি এতিয়াও 22খন জিলাৰ 1504খন গাঁৱৰ 15,61,753 লোক বানৰ কবলত আছে পূৰ্বৰ তুলনাত সামান্য উন্নত হৈছে কিন্তু এতিয়াও যথেষ্ট সংখ্যক লোক বানৰ কবলত আছে আৰু দুখা দুটা আশ্ৰয় শিবিৰ প্ৰশাসনে স্থাপন কৰিছে তাত 39,434 জন লোকে আশ্ৰয় লৈ আছে আৰু এই বানৰ ফলত 107 জন প্ৰাণহানি হৈছে গতিকে পৰিস্থিতি বৰ ভাল বুলিব নোৱাৰি বানৰ আৰু তেনেদৰে অসমৰ কোভিডৰ তথ্য দিব বিচাৰিছোঁ কালিৰ দিনটোত 1214 জন ৰোগী সুস্থ হোৱাৰ বাবে তেওঁলোকক চিকিৎসালয়ৰ পৰা যাবলৈ দিয়া হয় অৱশ্যে 7 দিন তেওঁলোকে হোম কোৱাৰেণ্টাইনত থাকিব লাগিব আৰু ইয়াৰ লগে লগে মুঠ আৰোগ্য লাভ কৰা লোকৰ সংখ্যা 27,832লৈ বৃদ্ধি হৈছে সুস্থ হোৱাৰ হাৰ হৈছে 76.77%। চিকিৎসাধীন হৈ আছে 8,368জন লোক আৰু এই ৰোগৰ ফলত মৃত্যু হৈছে 92জনৰ কালি পুনৰ 4জন লোকে প্ৰাণ হেৰুৱায় ৰাজ্যখনত তথ্য কালিৰ দিনটোত 18,941টা নমুনা পৰীক্ষা কৰা হয় আৰু 24 ঘণ্টাত 1,348জনৰ দেহত কোভিডৰ সংক্ৰমণ নতুনকৈ ধৰা পৰে 24 ঘণ্টাৰ ভিতৰত ইয়াৰ ভিতৰত আছে কামৰূপ মহানগৰ জিলাৰ 348জন আৰু কামৰূপ গ্ৰাম্য জিলাৰ 127জন লোক কামৰূপ মহানগৰ জিলাত কালি প্ৰায় 3,500টা নমুনা পৰীক্ষা কৰা হয় আৰু অহা 10 দিনৰ ভিতৰত পৰীক্ষাৰ সংখ্যা অধিক বৃদ্ধি কৰিবলৈ স্বাস্থ্য বিভাগে সংকল্প লৈছে কামৰূপ জিলাত যাতে এই ৰোগৰ সংক্ৰমণ নিয়ন্ত্ৰণ কৰিব পৰা হয় লগতে সমগ্ৰ ৰাজ্যতে এই ৰোগৰ সংক্ৰমণ নিয়ন্ত্ৰণ কৰাৰ বাবে স্বাস্থ্য বিভাগে তৎপৰতা গ্ৰহণ কৰিছে ইতিমধ্যে আমাৰ অনুষ্ঠানতে নেশ্যনেল হেল্থ মিছনৰ মিছন ডিৰেক্টৰে কৈছিলে যে বিভিন্ন ঠাইত যাতে পৰীক্ষা কৰাৰ বাবে ৰেপিড এণ্টিজেনৰ বাবে ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়েও এই বিষয়ে নিৰ্দেশনা জাৰি কৰিছে ৰাজ্যসমূহত যাতে নমুনা পৰীক্ষাৰ সংখ্যা পূৰ্বতকৈ বৃদ্ধি কৰা হয় যাতে সংক্ৰমণ নিয়ন্ত্ৰণ কৰিব পৰা হয় ভাৰতৰ তথ্য দিব বিচাৰিছোঁ ভাৰতত যোৱা 24 ঘণ্টাত 52,123জনৰ দেহত নতুনকৈ সংক্ৰমণ ধৰা পৰিছে ইয়াৰ লগে লগে দেশত মুঠ আক্ৰান্তৰ সংখ্যা 15,83,000লৈ বৃদ্ধি হৈছে ইয়াৰ ভিতৰত 5,28,242জন চিকিৎসাধীন হৈ আছে আৰু 10,20,582জন সুস্থ হৈছে আৰু ৰোগৰ ফলত মৃত্যু হৈছে 34,968জনৰ যোৱা 24 ঘণ্টাত 775জনৰ মৃত্যু হৈছে এয়া হৈছে সৰ্বভাৰতীয় তথ্য আচলতে সংক্ৰমণ নিশ্চিত হোৱাৰ লগে লগে চিকিৎসা পোৱাটো সম্ভৱ হৈ উঠে চিকিৎসালয়ত দৈৰ্ঘ্যটো গতিকে সংক্ৰমণ ধৰা পৰাৰ ফলত ৰোগটো নিয়ন্ত্ৰিত হ'ব বুলিহে আমি আচলতে আশা কৰিব পাৰোঁ গতিকে সংখ্যা বৃদ্ধি হোৱাৰ বাবে আতংকিত হোৱাৰ কোনো কথা নাই চিকিৎসকে যি নীতি নিৰ্দেশনা দিছে সেয়া পালন কৰা উচিত কাৰণ আমি প্ৰতিৰোধ কৰিব লাগিব আৰু বিশ্ব স্বাস্থ্য সংস্থা ইতিমধ্যে কৈছে যে আমি সহাৱস্থান কৰিব লাগিব এই ৰোগৰ সৈতে আমি বানৰ কথা পাতিলোঁ এতিয়া আমি টেলিফোনত সংযুক্ত হৈছোঁ অসম চৰকাৰৰ ৰাজ্য আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ মাননীয় মন্ত্ৰী শ্ৰীযুত যোগেন মোহন ডাঙৰীয়াৰ সৈতে এই মাননীয় মন্ত্ৰী মহোদয়ৰ সৈতে কিছু কথা পাতোঁ হেল্ল' হেল্ল' হয় হয় মাননীয় মন্ত্ৰী মহোদয় পুনৰ নমস্কাৰ জ্ঞাপন কৰিলোঁ আশা কৰোঁ আপুনি ভালে আছে হয় এতিয়া আমি বানৰ বিষয়ে কথা পাতি আছিলোঁ যে পূৰ্বৰ তুলনাত বান পৰিস্থিতি সামান্য হ'লে উন্নত হৈছে গতিকে এতিয়া কিন্তু তথাপিও যথেষ্ট সংখ্যক লোক এতিয়া বানৰ কবলতে আছে উদ্ধাৰ সাহায্য অভিযান অব্যাহত ৰাখিছে পৰিস্থিতি উন্নত হ'লে তেখেতসকলক কিদৰে ক্ষতিপূৰণ দিয়া হ'ব তেখেতসকলক কিদৰে সহায় কৰিব এই বিষয়ে কি চিন্তা কৰিছে হয় আপোনাৰ আজি তাৰিখত ক'বলৈ হ'লে আমাৰ 22খন জিলাত আজিও ক্ষতি হৈ আছে ইয়াৰে আমাৰ 154ৰ ভিতৰত 56 তাৰ ফলত বানপানী এতিয়াও আমি প্ৰভাৱ দেখিবলৈ পাইছোঁ আৰু আমাৰ আজি তাৰিখত আমাৰ 1,504খন গাঁও ক্ষতি হৈছে আৰু টোটেল পপুলেশ্যন আমাৰ আজি তাৰিখত 15,61,753জন ক্ষতি হৈছে কিন্তু ৰিলিফ কেম্প আছে আমাৰ 202টা আৰু আজি কেম্প এতিয়াও কেম্পত আছে আমাৰ 39,434জন গতিকেলৈ আমাৰ আজি তাৰিখলৈকে আমাৰ হিউমেন লাইফ লছ হৈছে 107জন গতিকেলৈ এইখিনি হৈ আছে তথাপিতো আজি তাৰিখত কিছু কমিছে তথাপিতো আমি উদ্ধাৰ সাহাৰ্য অভিযান আমি পূৰ্ণগতিত চলাই আছোঁ মই এতিয়াও ইয়াৰ পৰা আমি আজি কেইবাখনো জিলা উপায়ুক্তসকলৰ কথা
ভাবি আছো কিয় ধরনে এই সাহায্য বিতরণ করেছে, তার কেম্পত কেনে ধরনের ব্যবস্থা চলি আছে, বিশেষ করে ধেমাজি লক্ষিমপুর এই বিশ্বনাথ দরং বাক্সা বরপেটা চিরাং এই ডিস্ট্রিক্ট কেখন আজি তারিখ বানপানী কিছু আছে। গতিকে লাহে লাহে যেটা ধান কাটব আমি আজি তারিখত মানে স্পেশালি আমার ডিজাস্টার ম্যানেজমেন্টের পৰা চারিগী বিষয়াক আমি কেখনমান ডিস্ট্রিক্ট আমার যত ডিস্ট্রিক্ট আজদামার যে ডিস্ট্রিক্ট প্রজেক্ট অফিসার আছে সহযোগ করবলে আমি ইয়ার অর্ডারটি পঠিয়েছি। আর বানপানী কমার লগে আমি রাইজক যে ধরনের সুবিধা দিব লাগবে, ধর বান গড়াখনিয়া হোক বা অন্যান্য রিহেবিলিটেশন পুনঃসংস্থাপনের ক্ষেত্র গোটেই সার্ভিয়া করব বিভিন্ন বিভাগ তাক থাকিব লাগিব, এডুকেশন ডিপার্টমেন্টের মানুষ থাকিব, যদি বিদ্যালয়ের ক্ষতি হয়েছে এগ্রিকালচার এগ্রিকালচার ডিপার্টমেন্ট, অন্যান্য ভেটেরিনারি হোক, অন্যান্য যদি অঙ্গনবাড়ি কেন্দ্রের ক্ষতি হয়েছে ডেমেজ হয়েছে তো সিডিপিও তাত ইনভলভ হব, এনে ধরনের আমি রেভিনিউ সার্কুলার আর যার যত আমার ফিল্ড অফিসার আছে আর আমার রেভিনিউ ডিপার্টমেন্টের প্রায় গোটেইবিল আমি সার্ভে করাই ডিস্ট্রিক্ট ডিজাস্টার ম্যানেজমেন্ট অথরিটি আমার আছে, এই ডিস্ট্রিক্ট ডিজাস্টার ম্যানেজমেন্ট অথরিটিয়ে এই আটাইবিলাক আলোচনা করে এটা পাশ করে দিব, স্যাংশন দিব আমার গুয়াহাটিলে আমার হেড অফ সিলেক্ট এইবিলাক সাবজেক্ট স্যাংশনের কারণে সাবমিট করব। গতি এই গোটেই ব্যবস্থাখিনি আমি যাতে কোথাও খুঁত নরয় কোনো স্কিম যাতে আমি বাদ করে না যায় আমি আমার এস ডি আর এফর আমি যানি দিব লাগে আমি সহায় করবর কারণে আমার বিভাগ সাজু আছে, আর আমি এই ধরনের কামবিল যাতে খরতকিয়া হয় আর নিখুঁত হয় আর আমার ডিপার্টমেন্টের বহু যা গাইডলাইন আছে গাইডলাইন বহু ঠাইত নজানার কারণে কিছু থাকি গেছে, আমার আমি এখন বিদ্যালয় যদি ক্ষতি হয় বানত আমি 1,25,000 টাকাকে দিব পারি, এনেকা ধরনের বহু নিয়ম আছে, কিছু ডিপার্টমেন্টে বেশি দি দিয়ে যেটা আমি আকো ইয়াতে সেংশন করবলে অসুবিধা হয়, গতি এই ক্ষেত্রতো মানে আজি কোনখিনি ক্ষেত্র আমি বানর ক্ষতি হলে এস ডি আর এফ বা গরু মরিলে ছাগলী মরিলে আমি কেনে ধরনের কিমান দিব পারো এই গোটেই ব্যবস্থাটোর আমি এখন তালিকা আকো পুনের এখন এটা সামারি আমি ডিস্ট্রিক্ট লেভেলে দিব লাগবে যেখানে সহজতে বুঝি পাব বা রাইজকো আমি অবগত করব বাতরি যোগেদি যে এইখানে বানত গরু এটা মরিলে কিমান পাব, ছাগলী এটা মরিলে কিমান পাব, কুকুরা হাঁড় মরিলে কিমান পাব, এই গোটেই ব্যবস্থাটোর ক্ষেত্র আমি অকমান যাতে পূর্বতকৈ গতিশীল হয় বিভাগটো বা রাইজে এই ক্ষতিপূরণ সহজতে পাব পারে তার কথাটা আজি মানে আমার যদি স্টেট প্রজেক্ট আমার যদি কোঅর্ডিনেটর আছে আমার চিফ এক্সিকিউটিভ অফিসার আছে আজ আমার রেভিনিউ আমার কমিশনার আমি গোটেখিনি কথা পাতিছো স্যার বহু দিনের আজি কেবাবছর আগর ফাইলও আমি এতিয়ালৈকে পোৱাহি নাই, কারণ অল্প ঘুরি আহিব লাগে ফাইলটো ডিস্ট্রিক্টৰ পৰা আকৌ ডিপার্টমেন্টৰ হেডলৈ গুচি যায়, আমি যেনেকৈ ঘর ভাগিলে বা ধুমুহাত ক্ষতি হলে আমি লগে লগে দিব পাৰো ডাইরেক্ট আমার ডিপার্টমেন্টলৈ গুচি আহে ডিস্ট্রিক্ট পৰা, আর কিছু আমার এই লাইন ডিপার্টমেন্ট যে কম আমি এই বিভাগের বিলাক আমার বিভিন্ন বিভাগলে গুচি যায় মুরব্বী সকলকে আকো আমার দিয়ার কারণে অল্প এই প্রক্রিয়াটা অকমান দীঘলিয়া হওয়ার কারণে বহুতো ঠাইত নিজৰ নিজৰ বিভাগৰ কাম কৰি থাকে, এই এস ডি আর এই ফাইলটাকে হয়তো সময়তে নোচোৱাৰ কাৰণে আমাৰ নাপায়হি, তার ফলত আমি এই টকাটো আমি দিব নোৱাৰা অবস্থাত আছো কিছু কিছু ক্ষেত্রে, এতিয়া কিন্তু অলপ খৰতকীয়া হৈছে আমি বহু এনেকে ধরনের আমি ডিপার্টমেন্টেরও পয়সা দিবলে আমি আজ তারিখ সাজু হয়েছে আর কেটামান ফাইল আমি ইতিমধ্যে রেডি করেছো, গতি মানে ভাবিছো যে আমি এই বিভাগটা যদি আমি অলপ গতিশীল করো বা অলপ ব্যবস্থাটা ঠিক করো তাতে যদি দায়িত্বশীল মানুষ যদি অকমান আমি দিও ইন্টারেস্টেড এই বিষয়া তেতিয়াহলে আমি রাইজক অধিক সুবিধা দিব পারা উপভোগ করি, এনে ধরনের আমি কথাবিলাক আজি তারিখ চিন্তা করে আছো। মাননীয় মন্ত্রী মহোদয় মই আন এক বিষয় জানিব বিচাৰিছো যে আপনি যেহেতু ৰাজহ বিভাগক কলে আজি এখন বৈঠক অনুষ্ঠিত হল এটা ভূমিপট্টা আবন্টনের আপনাদের ব্যবস্থা গ্রহণ করেছে বর্তমান কি পর্যায়ত আছে আর লগতে ধরো আগন্তুক দিনত আমি ৰাজহ বিভাগের কি ধরনের কার্যসূচী আমি আশা করব পারো, আমি থলুৱা বা খিলঞ্জীয়া মানুষক ভূমি দিয়াটো আপনার মাননীয় মুখ্যমন্ত্রী মহোদয়ে 1,00,000 কথা ঘোষণা করেছিল, আমি আর 31 ডিসেম্বরতে এই কথা সময়সীমা বান্ধি দিয়েছিল মুখ্যমন্ত্রী মহোদয়, কিন্তু পরিবেশ পরিস্থিতির কারণে বা কোভিড-19 এনেকা ধরনের পরিবেশের কারণে আমি এই কার্যকরী করব নোৱাৰিলোঁ, যার ফলত আমি প্রায় 42,000 ব্যক্তিকে আমি ভূমিহীনকে পটা দি
আমি সামৰিবলগীয়া হৈছে, কিন্তু আমি বাকী 60,000 ওপৰত আমি এতিয়াও দিব পৰাকৈ আমি চিলেকশ্যন কৰি ৰাখিছোঁ। বিভিন্ন জিলাত চাৰ্কল অফিচৰ পৰা আমাৰ ডিষ্ট্ৰিক্টত এইবিলাক আমাৰ এল এছ চি বৰ্ডত চিলেকশ্যন হৈ আছে। গতিকে এইখিনি আমি অলপ পৰিৱেশ ভাল হ'লে আমি ভাবোঁ এই 1,00,000 টাৰ্গেটটো আমি সম্পূৰ্ণ কৰিম। আমাৰ এই পৰিৱেশ পৰিস্থিতি যদি অকণমান নৰ্মেললৈ আহে আমি এইখিনি কৰি দিব পাৰিম। আমাৰ আমি সাজু হৈ আছোঁ ভূমি পটা দিয়াকে। আৰু ভূমি নীতি ক্ষেত্ৰতো আপোনালোকে জানে আমাৰ এখন নতুন ভূমি নীতি আমি 19 এখন উলিয়াইছোঁ। এইখনতো বহুখিনি কথা আমাৰ ৰাইজে সুবিধা পাব পাৰিব। আমি য'ত এটা লেণ্ড বেংক আমাৰ ধৰি লওক লেণ্ড বেংক আমাৰ কিমান চৰকাৰী মাটি ক'ত আছে আপোনালোকে সকলোৱে জানিব পাৰিব যে ইমান এনেকুৱা ধৰণৰ বহু নতুনত্ব আমি ঠিক ব্যৱস্থা পুৰণি নীতি কিছু সলনি কৰিবৰ কাৰণে আমাৰ বিভাগে এইবিলাক আমি এতিয়াও পৰ্যালোচনা কৰি আছোঁ। গোটেই বিভাগত এইখিনি আলোচনা চলি আছে। আমি এইখিনি আপোনাৰ ৰাইজক আৰু সুবিধা কৰি দিব পৰা ব্যৱস্থা আছে। আমাৰ পূৰ্বতে চৰকাৰে আমি 3 বিঘা মাটিৰ কথা আছে, আমি এইটো আমি এতিয়া 7 বিঘালৈকে আমি খেতি মাটি আৰু গাঁও অঞ্চলত 1 বিঘা আমি ঘৰ খেতিৰ কাৰণে দিব পাৰোঁ। চহৰ অঞ্চলতো আমি 1.5 লোচা আমি দিব পাৰোঁ তেওঁলোকক আৰু 1 বিঘা খেতি মাটিৰ কাৰণে আৰম্ভ কৰা আৰু 1.5 লোচা আমি ঘৰ খেতিৰ কাৰণে দিব পৰা এনেকুৱা ধৰণে চিষ্টেমটো আমি এতিয়াও কৰি আছোঁ। এইবিলাক কাম আমি এনেকে ধৰণে আবেদন যা আহিছে 20 বছৰ তেওঁ যদি থাকে এটা জেগাত দখলটো তেওঁক আমি দিব পৰা ব্যৱস্থা আছে। এইখিনি পথাৰখন পালে আজিৰ তাৰিখত মানুহৰ যিমান সুবিধা হয় মাটিৰ এটা অধিকাৰ থাকে তেখেতসকলক ভূমিত, এইখিনি আমি ব্যৱস্থাটো চলি আছে। আমি আকৌ আলোচনা কৰোঁ মুখ্যমন্ত্ৰী মণ্ডলৰ লগত যে আমি কেনেধৰণে আৰু কি নীতি আমি ল'ব পাৰোঁ বিশেষকৈ। শেষত মাননীয় মন্ত্ৰী মহোদয় আমি চমুকৈ জানিব বিচাৰিছোঁ, যিহেতু আপোনাৰ বৈঠকৰ মাজতে আপুনি আমাৰ কথা পাতিছে, যিসকল ব্যক্তিৰ কৃষিভূমি হওক বা ঘৰৰ ভেটি মাটি হওক বা গৰাখনে যা গ'ল তেখেতসকলক কিদৰে সহায় কৰিব এইটো এটা আমি মাননীয় মুখ্যমন্ত্ৰীৰ লগত আলোচনা কৰি মুখ্যমন্ত্ৰী মহোদয়ো এইটো ইণ্টাৰেষ্টেড। আমাৰ এতিয়া গৰাখনীয়াত যিসকলে আপুনি জানি ভাল পাব আমি কেবিনেটত এই বিষয়টো পাছ কৰাৰ পাছত কাৰ্যকৰী ৰূপ ল'ব আমি এটা প্ৰপ'জেল ঠিক কৰিছোঁ। যদি গৰাখনীয়াত এঘৰ মানুহৰ ঘৰটো উটি যায় আমি 1.5 লাখ টকা দিম আৰু ঘৰটো ভেটিটোৰ কাৰণেও আমি পইচা দিম 5 লাখ টকা। আৰু যদি খেতি মাটি তেওঁ ক'ৰবাত গুচি গৈছে গৰাখনীয়াত তাৰ কাৰণেও 3 লাখ টকা। এনেকুৱা এটা প্ৰপ'জেল আমি ৰেডি কৰিছোঁ। আমি হয়তো আগষ্টৰ 15 বছৰ আগে আগে হয়তো আমাৰ কেবিনেট বহিলে মন্ত্ৰী পৰিষদৰ বৈঠক বহিলে হয়তো এইটো অনুমোদন জনাব পৰা কৰি আমি এইটো প্ৰপ'জেল এটা ৰেডি কৰিছোঁ ইমিডিয়েট। গতিকেলৈ এনেধৰণে যদি কৰোঁ আমাৰ বহুত গৃহহাৰা মানুহক বেলেগ ঠাইত মাটি কিনিবৰ কাৰণে আমি চৰকাৰীভাৱে সাহাৰ্য পাব, এইটো SDRF-ৰ টকাৰ পাব, বহুখিনি ৰাইজ উপকৃত হ'ব বুলি ভাবিছোঁ এনেকুৱা ধৰণৰ। কিন্তু তেওঁলোকে আমাৰ কেইটামান কথাটোতো এটা মাইণ্ডিজ থাকিবই, তেওঁ ধৰি লওক 1 বছৰ বা ম্যাদী পতাত থকা বা এনেকুৱা ধৰণে কিবা তেওঁ দখল স্বত্বত থকা ইমান দিনলৈকে এনেকুৱা ধৰণৰ নীতি নিয়মৰ মাজেদি আমি এইখিনি যিখিনি আমি এতিয়া ঠিক কৰিছোঁ প্ৰস্তাৱ কেবিনেটৰ কাৰণে পাছ কৰিবৰ কাৰণে মুখ্যমন্ত্ৰী মহোদয় অনুৰোধ কৰা এইখিনি হ'লে ভাবোঁ আমি বহু ৰাইজে ইয়াৰ পৰা উপকৃত হ'ব, বহুত লাখ লাখ ৰাইজ উপকৃত হ'ব বুলি আমি ভাবিছোঁ। এই যদি এই ব্যৱস্থাটো আমি কৰি দিওঁ তেওঁলোকে অতি দুৰ্ভগীয়া পৰিয়ালবিলাকক সংস্থাপনৰ কাৰণে মন্ত্ৰী মহোদয় আপোনালৈ ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু আমি আশা ৰাখোঁ পৰিস্থিতি কিছু উন্নত হ'লে আপুনি সম্ভৱ হ'লে আমি ষ্টুডিঅ'ত আপোনাক আমন্ত্ৰণ জনাই এটি আমি শ্ৰোতাসকলৰ সৈতে যাতে আপুনি মত বিনিময় কৰিব পাৰে, শ্ৰোতাৰ প্ৰশ্ন উত্তৰ দিব পাৰে, এই ধৰণৰ আমি অনুষ্ঠানৰ আয়োজন কৰিম বুলি ভাবিছোঁ আপোনাৰ অনুমতি সাপেক্ষে পৰৱৰ্তী সময়ত। আজিলৈ ধন্যবাদ। এয়া আছিল অসম চৰকাৰৰ মাননীয় মন্ত্ৰী, তেখেতে ৰাজহ বিভাগৰ ক্ষেত্ৰত কিছু নতুন কথা জনালে। আমি হয় যিদৰে আমি শ্ৰদ্ধাসকলক জনালোঁ তেখেতে পৰৱৰ্তী পৰ্যায়ত আমি চেষ্টা কৰিম তেখেতক আমাৰ ষ্টুডিঅ'লৈ নিমন্ত্ৰণ কৰাৰ বাবে আৰু বিতংভাৱে আমি কথা পাতিব পাৰিম। হয় গতিকে বানৰ হয় আমি এতিয়া পুনৰ কভিডৰ তথ্যলৈ যাওঁ। এতিয়া ইতিমধ্যে কালি কেন্দ্ৰীয় চৰকাৰে Unlock 3 নীতি নিৰ্দেশনা জাৰি কৰিছে। ইতিমধ্যে আমি এই সন্দৰ্ভত আমাৰ বাতৰি যোগেদি শ্ৰোতাসকলক জনাইছোঁ আৰু যদি আমি চমুকৈ জনাব পাৰোঁ আৰু অহা 1 আগষ্টৰ পৰা কাৰ্যকৰী হ'ব তৃতীয় পৰ্যায়ৰ আনলক প্ৰক্ৰিয়াৰ আৰু ইতিমধ্যে নীতি নিৰ্দেশনা জাৰি কৰা হৈছে আপুনি ক'লে এই কথা। এই নিৰ্দেশনা অনুসৰি কণ্টেইনমেণ্ট জ'নৰ বাহিৰৰ যিসমূহ ঠাই
তাত কেতবোৰ কাম কাজৰ অনুমতি দিছে, কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে এই বিষয়ে প্ৰকাশ কৰিছে। আৰু সামাজিক ব্যৱধান কিন্তু নিশ্চিত কৰিব লাগিব আৰু স্বাস্থ্য মন্ত্ৰালয়ে এই সম্পৰ্কে কিছু নিৰ্দেশনা জাৰি কৰিব, আমি জানিম এই বিষয়ে। এতিয়া আমি ফোনত সংযুক্ত হৈছোঁ অসম কৃষি বিশ্ববিদ্যালয়ৰ অধ্যাপিকা প্ৰণতি দাস ডাঙৰীয়ানীৰ সৈতে, আমি কিছু কথা তেখেতৰ পৰা জানো। হেল্ল' হেল্ল' হয়, আপোনাক আমাৰ অনুষ্ঠানলৈ আদৰণি জনাইছোঁ। ধন্যবাদ। হয়, আমি পূৰ্বেও আপোনাৰ সৈতে কিছু কথা পাতিছিলোঁ খাদ্য সম্পৰ্কে, COVID-19 এই পৰিস্থিতিত আমি গ্ৰহণ কৰিবলগীয়া খাদ্য সম্পৰ্কে আপুনি আমাক বহু কথা জনাইছিল। আজি আমি পুনৰ জানিব বিচাৰিছোঁ যে কোভিডৰ প্ৰাদুৰ্ভাৱ আচলতে কেতিয়া হ্ৰাস পাব ক'ব নোৱাৰি, আৰু বিশ্ব স্বাস্থ্য সংস্থাইও কৈছে যে আমি সহাৱস্থান কৰিব লাগিব কোভিডৰ সৈতে। গতিকে খোৱা লোৱাৰ ক্ষেত্ৰত কেনেধৰণে গুৰুত্ব দিব লাগিব আপুনি আমাক অকণমান জনাওক। ঠিক আছে, মই প্ৰথমে এটা কথা ক'ব খুজিছোঁ যে কোভিড বুলি কোভিড নোহোৱাকৈ থাকিবলৈ বা কোভিডৰ পৰা ৰক্ষা পাবলৈ আমি কেনেধৰণৰ খাদ্য খাব লাগে এই বিষয়ে এতিয়াও গৱেষণা হৈ ওলোৱা নাই। কাৰণ কোভিডটো হৈছে এটা নতুন সংক্ৰমণ, আমি সকলোৱে জানো ই নতুনকৈ সংক্ৰমিত হৈছে, গতিকে কোভিডৰ লগত ডাইৰেক্টলি কানেকশ্যন থকা কি খাদ্যই ভাল কৰিব বা কি খাদ্য নাখালে কোভিড নোহোৱাকৈ থাকিম সেই বিষয়ে হয়তো গৱেষণা হ'বলৈ এতিয়াও যথেষ্ট সময় আছে। কিন্তু আমি এটা কথা ক'ব পাৰোঁ যে যিবোৰ খাদ্যই সাধাৰণতে আমাৰ শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়ায় সেই খাদ্যবোৰেই যদি আমি খাওঁ হয়তো আমাৰ শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি পাব। গতিকে এতিয়া মই যদি কওঁ যে কোনবোৰ কেনেকুৱা খাদ্যইনো শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়ায়, যিবোৰ খাদ্যত ভিটামিন মিনাৰেল বা এণ্টি অক্সিডেণ্ট বা অন্য ধৰণৰ কিছুমান কেমিকেল উপাদান আছে, ফাইটোকেমিকেলছ বুলি কোৱা হয়, এইবোৰ যদি বিশেষকৈ ভিটামিন মিনাৰেল এইবোৰ যদি বেছিকৈ থাকে সেই খাদ্যবোৰে আমাৰ শৰীৰত ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়ায়। এতিয়া কোনবোৰ খাদ্যতনো ভিটামিন মিনাৰেল বেছিকৈ থাকে, এইবোৰ খাদ্যতে ভিটামিন মিনাৰেল বেছিকৈ থাকে যিবোৰ আমি সাধাৰণতে প্ৰথমতে মই ক'ব লাগিব যে শাক পাচলি ফল মূল এইবোৰত ভিটামিন মিনাৰেল যথেষ্ট পৰিমাণে থাকে। আৰু দ্বিতীয়তে ক'ব লাগিব যে যিবোৰ খাদ্য সাধাৰণতে বেছিকৈ ৰিফাইন নকৰি বেছিকৈ পলিচ নকৰি উদাহৰণস্বৰূপে ধৰক চাউলটো মিলত বহুত বেছিকৈ পৰিষ্কাৰকৈ বগাকৈ পলিচ কৰাতকৈ আমি যদি ঢেঁকীত বন্ধা চাউল খাওঁ, অৱশ্যে ঢেঁকীত বন্ধা চাউল এতিয়া আমাৰ বজাৰত তেনেকৈ নোলাব পাৰে, আগতে হয়তো আছিলে কিন্তু এতিয়া ঢেঁকীৰ চাহিদাটোৱে যিহেতুকে কমি গৈছে, কিন্তু বজাৰত আমি কিছুমান এতিয়া ব্ৰাউন ৰাইচ বা কমকৈ পলিচ কৰা ৰাইচ পাওঁ। সেইধৰণেই ধৰক আমি মাহজাতীয় খাদ্যও অকল বাকলি নথকা দালি নাখাই গোটা মাহজাতীয় খাদ্যও যদি খাওঁ, এইবোৰ যিবোৰ কম পৰিমাণে ৰিফাইন কৰা বা কম পৰিমাণে পলিচ কৰা সেইবোৰত ভিটামিন মিনাৰেল বহু পৰিমাণে থাকে। গতিকে আমি যদি বেছিকৈ ৰিফাইন কৰা বেছিকৈ পলিচ কৰা খাদ্য শস্যজাতীয়ে হওক মাহজাতীয়ে হওক সেইবোৰ নাখাই যদি গোটা শস্যৰ পৰা ওলোৱা আটা হওক খাওঁ আৰু বিভিন্ন ধৰণৰ শাক পাচলি ফল মূল যদি আমাৰ খাদ্য তালিকাত অন্তৰ্ভুক্ত কৰোঁ তেতিয়া আমি বহুখিনি ভিটামিন মিনাৰেল বা এণ্টি অক্সিডেণ্ট আদি পাব পাৰোঁ আৰু ই আমাৰ শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়াব পাৰে। আৰু ইয়াকে কৰিবলৈ গৈ আমি খাদ্য বিভিন্নতা অনাটো অতি আৱশ্যক। আমি জানো যে হাজাৰ বিজাৰ শাক পাচলি আছে, বহুত ধৰণৰ শস্যজাতীয় খাদ্য আছে, বহুত ধৰণৰ মাহজাতীয় খাদ্য আছে, গতিকে আমি খাদ্যত বিভিন্নতা আনিবলৈ চেষ্টা কৰিব লাগে। বহুত আমাৰ খাদ্য তালিকাখন যদি আমি বিস্তৃত কৰি লওঁ আমাৰ সাধ্য অনুযায়ী তেতিয়া আমি, কাৰণ এবিধ খাদ্যই এনেকুৱা নাই যাক সব ধৰণৰ পুষ্টিকৰ উপাদান আছে, পুষ্টিকৰ উপাদানবোৰ বিভিন্ন খাদ্যত বিভিন্ন ধৰণৰ, সেইকাৰণে আমি খাদ্যত বিভিন্নতা আনিব লাগে যাতে আমি বহু ধৰণৰ পুষ্টিকৰ উপাদান থকা ভিটামিন মিনাৰেল এণ্টি অক্সিডেণ্ট আদি পাব পাৰোঁ আমাৰ যি গতিকে তাৰ লগতে ধৰক বেছিকৈ আমি প্ৰচেছ ফুড খাব নালাগে, বিস্কিট আদিবোৰত বিশেষকৈ বেকাৰী বিস্কিটত আমাৰ বনস্পতিজাতীয় উপাদান থাকে বা বগা চেনিতকৈ গুড় খালে তেনেকৈ ধৰক বেছিকৈ ৰিফাইন বস্তু খাব নালাগে, প্ৰচেছ বস্তু বেছিকৈ খাব নালাগে, থলুৱা খাদ্য খাব লাগে, ঘৰতে বনাই খাব লাগে, যাৰ দ্বাৰা আমি ধৰক আমি নিজকে কিছু সুস্বাস্থ্যৰ অধিকাৰী কৰি ৰাখিব পাৰোঁ। আৰু তেনেকৈ
মানুহে অপুষ্টিটো ভোগে আৰু অপুষ্টিয়ে দুই ধৰণৰ হ'ব পাৰে, আমদানি কৃষক হ'ব পাৰে, কমকৈ খোৱাৰ ফলত হ'ব পাৰে আৰু বেছিকৈ খোৱাৰ ফলতো আমাৰ অপুষ্টি হ'ব পাৰে, যেনেকৈ ধৰণৰ ধৰক মেদ বহুলতা। গতিকে মানুহে অপুষ্টিত যেতিয়া ভোগে, আণ্ডাৰ নিউট্ৰিশ্যনেই হওক বা অভাৰ নিউট্ৰিশ্যনেই হওক, মানে বেছিকৈ খোৱাৰ কাৰণে হওক বা কমকৈ খোৱাৰ কাৰণেই হওক, এই দুয়োটাই আমাৰ শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা কমায়। গতিকে জোখত খাব লাগে। অৱশ্যে গৱেষণাৰ যোগেদি এইটোও কোৱা হৈছে যে এজন মানুহৰ লিংগ বয়স অনুযায়ী খাদ্যৰ পৰিমাণবোৰ নিৰ্ধাৰিত হয়। ইমান জুখি মাখি নহ'লেও জোখত যিটো খাব লাগে সেইটো খাব লাগে, কমকৈও খাব নালাগে, বেছিকৈও খাব নালাগে, যাতে আমি শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়াই ৰাখিব পাৰোঁ। আৰু এতিয়া শেহতীয়াভাৱে দেখা গৈছে যে শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধিৰ বাবে বা কোভিড-19ৰ লগতে বিভিন্ন ৰোগৰ পৰা বাচি থাকিবলৈ বিভিন্ন ধৰণৰ খাদ্য জনপ্ৰিয় কৰি তোলা হৈছে বা খুব প্ৰচাৰ হৈছে সামাজিক মাধ্যমসমূহত। তেনেদৰে আমি দেখিছোঁ যে আজি কিছুদিন ধৰি কঁঠাল আৰু কঁঠাল গুটিৰ বিষয়ে খুব প্ৰচাৰ হৈছে, কঁঠাল গুটিৰ ৰোগ প্ৰতিৰোধী গুণ আছে। গতিকে আপুনি কি ক'ব খোজে, সঁচাই তেনেধৰণৰ গুণ আছেনে বা কেনেধৰণে খাব লাগে, কিমান পৰিমাণে? ৰ'ব, মই ক'ব খুজিছোঁ যে মই আপোনাৰ পৰা গম পালোঁ যে কঁঠালৰ এনেকে মানে প্ৰচাৰ চলিছে বুলি। আৰু হয়, এইটো সময়ত মানুহে এনেকুৱা কিছুমান বাতৰি প্ৰচাৰ কৰে, কোনোবা মাধ্যমৰ পৰা পাই প্ৰচাৰ কৰে। কিন্তু আমি সদায় এটা কথা মন দিব লাগিব যে যিটো তথ্যত বৈজ্ঞানিক ভিত্তি আছে সেই কথাবোৰকহে বিশ্বাস কৰিব লাগে, অন্য কথাবোৰত নহয়। কিন্তু কঁঠাল, অৱশ্যে কঁঠালত পুষ্টিকৰ গুণাগুণ নথকা বুলি মই ক'ব খোজা নাই। কঁঠাল এটা অতি কিছুমান বৈজ্ঞানিক পত্ৰই এনেকৈ কয় যে কঁঠাল এটা ছুপাৰ ফুড। কঁঠালত বহুত পুষ্টিকৰ গুণ আছে, কঁঠালৰ ফলটোৱেই হওক, খুটাটোৱেই হওক বা গুটিয়েই হওক, পুষ্টিকৰ গুণ বহুত আছে। কিন্তু সেইটোৱেই যে ৰোগ প্ৰতিৰোধ কৰিব সেইটো এতিয়া হয়তো আমি এনেকৈ কৈ দিব নোৱাৰোঁ। কিন্তু যিহেতুকে ইয়াত ভিটামিন, মিনাৰেল, ভিটামিন এ আছে, ভিটামিন চি আছে, পটাছিয়াম বহুত আছে, ভিটামিন এ আৰু চিক আমি ৰোগ প্ৰতিৰোধ ক্ষমতা থকা এটা পুষ্টিকৰ উপাদান বুলি কওঁ। আৰু পটাছিয়াম বহুত আছে, পটাছিয়ামে আমাৰ ব্লাড প্ৰেছাৰ কমায়। তাৰোপৰিও আমি এইটো এতিয়া ধৰক কঁঠালটো পুৰঠ হৈ উঠাৰ আগতে আমি মুচি কঁঠালৰ তৰকাৰী খাওঁ। মুচি কঁঠালত বহুত ধৰণৰ, যিহেতুকে ইয়াত আঁহজাতীয় উপাদানো বহুত থাকে, ই আমাৰ কলেষ্ট্ৰলটো কমাব পাৰে। কলেষ্ট্ৰল, ভাল কলেষ্ট্ৰল আছে, বেয়া কলেষ্ট্ৰল, যেনে ল' ডেনচিটি লিপ'প্ৰটিন বুলি কয়, হাই ডেনচিটি লিপ'প্ৰটিন বুলি কয়। ল' ডেনচিটি লিপ'প্ৰটিনটো বেয়া বুলি কয়, হাই ডেনচিটিটো ভাল বুলি কয়। গতিকে যিহেতুকে ইয়াত আঁহজাতীয় পদাৰ্থ বহুত আছে, বহুত ভিটামিন মিনাৰেল আছে, সেইবোৰে আমাৰ হয়তো এই কলেষ্ট্ৰল লেভেলো কমাই ৰাখিব পাৰে। সেইদৰে বৈজ্ঞানিক ভিত্তিত কিছুমান পত্ৰ আছে যিবোৰে কয় যে কঁঠালৰ কিছুমান ৰোগ প্ৰতিৰোধ ক্ষমতা আছে, যিহেতুকে ই বহুত পুষ্টিকৰ উপাদানৰ এটা উৎস। গতিকে এইটো হয়তো হ'ব পাৰে যে যিহেতুকে অন্যবোৰ খাদ্যত আমি কৈছোৱেই যে ভিটামিন মিনাৰেলে শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা কৰিব পাৰে, বঢ়াব পাৰে, সেইকাৰণেই এইটো ক'ব পাৰি যে কঁঠালত হয়তো ইমানবোৰ যিহেতুকে গুণাগুণ আছে, হয়তো ই আমাৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়াব পাৰে। কিন্তু এইটো আমি এনেকে কৈ দিব নোৱাৰোঁ যে কঁঠালে আমাৰ কভিডৰ কাৰণে ভাল হ'ব, কভিড নোহোৱাকে আমি থাকিব পাৰোঁ, এইটো এনেকে কৈ দিয়া মানে সম্ভৱ নহয়। ধন্যবাদ বাইদেউ, হয় আপোনাৰ, আপুনি আমাক যথেষ্টখিনি তথ্য দিলে আৰু সহায় কৰিব আমাৰ শ্ৰোতাসকলক এই তথ্য আৰু বিভ্ৰান্তি দূৰ কৰিব কিছু। আপোনাক ধন্যবাদ জনাইছোঁ, আকৌ কেতিয়াবা এনেদৰে লগ পাম। থেংক ইউ, ধন্যবাদ। আমাৰ দৰঙৰ সংবাদদাতা ময়ূৰ গোস্বামীয়ে এক তথ্য দিছে। দৰং জিলাৰ এগৰাকী উচ্চ শিক্ষিত যুৱক ঋজুৰাজ ভাগৱতীয়ে পূৰ্বৰ চাকৰি ত্যাগ কৰি অসম চৰকাৰৰ আৰু বিশ্ববেংকৰ ধনেৰে ৰূপায়িত হৈ থকা মীন বিভাগৰ আপাত আঁচনিৰ অধীনত প্ৰযুক্তি ব্যৱহাৰ কৰি থলুৱা প্ৰজাতিৰ মাছ উৎপাদন কৰি এই লকডাউনৰ সময়ছোৱাত লক্ষাধিক টকা উৎপাদন কৰিছে। গতিকে এইটো এটা ভাল খবৰ, ইতিবাচক খবৰ, ইতিবাচক খবৰ। আমাৰ এই ছ'চিয়েল মিডিয়াত এইটো এয়াৰ নিউজ গুৱাহাটী ছ'চিয়েল মিডিয়াত প্ৰচাৰ হোৱাৰ পিছত অসম চৰকাৰৰ মাননীয় মীন মন্ত্ৰীয়ে ইয়াক মানে ৰিটুইট কৰিছে আৰু তেখেতে লিখিছে, আমাৰ চৰকাৰ আমাৰ কৰ্ম কৰিম আমি থলুৱা ৰত্ন।
গতি তখেতে কৈছে ভোকেল ফর লোকেল গতি এই ধরনের এক উৎসাহজনক খবর আমার সংবাদদাতা সকলে দি আছে। হয় আন এক তথ্য দিব বিচারিছো, এটু অতি দুর্ভাগ্যজনক যে মণিপুরত উগ্রপন্থীর হইতে হওয়া সংঘর্ষত অসম রাইফলসর তিনিগৰাকী জওয়ান শহীদ হয়েছে কালির ঘটনা, আর আন ছগৰাকী হয় ছগৰাকী পাঁচগৰাকী এতিয়া আহিছে পাঁচগৰাকী বোলে পাঁচগৰাকী বা ছগৰাকী হয় সাধারণভাবে আহত হয়েছে এই তথ্য আমাক জনাইছে। আর আমি আনলক থ্রি সম্পর্কে কিছু কথা কৈছিলোঁ, গতি এক আগস্টরপা এ কার্যকরী হব, পাঁচ আগস্টরপা যোগ প্রশিক্ষণ প্রতিষ্ঠান আর ব্যায়ামগার সমূহ খোলার অনুমতি দিয়া হয়েছে, জিম মুক্তি হব, আর তেনেদরে আর নতুনক নিশ্চয় রাজ্য সরকার সমূহেও নির্দেশনা জারি করব, আর আগন্তুক স্বাধীনতা দিবস উদযাপন করার ক্ষেত্রে অনুমতি দিয়া হয়েছে যদিও স্বাস্থ্য সম্পর্কীয় বিধি বিধান আর নীতি নিয়ম মানি কম সংখ্যক লোকের দ্বারা শারীরিক ব্যবধান রক্ষা করে এই দিবস উদযাপনের অনুমতি দিয়া হয়েছে। এই মাহ আগস্টর মাহটো শিক্ষানুষ্ঠানও বন্ধ থাকিব, তার পরবর্তী সময়তে এই ক্ষেত্রে সিদ্ধান্ত গ্রহণ করা হব এই বিষয়ে। হ্যাঁ, আর ইতিমধ্যে কেন্দ্রীয় সরকার নতুন শিক্ষানীতিও কালি জানাইছে, গতি খুব একটা ইতিবাচক পরিবর্তন হব বলে আমি আশা করব পারো, পরবর্তী সময় আমি নিশ্চয়কৈ আলোচনা করি। গতি আজি আমার সময় শেষ হল, কাইলৈ আমি একে সময়তে প্রতিরোধের শেষটো খণ্ডলৈ আমি উপস্থিত হম, গতি তেতিয়ালৈকে ঘরতে থাকক, সুরক্ষিত থাকক আর শুদ্ধ তথ্যের বাবে আকাশবাণী শুনে থাকক। ধন্যবাদ।